Hi friends, ki khobor apnalukor akha korisu apnaluk hokolu bhale kukhole ase aru pun prothome apnaluk hokoluke Saraswati pujar bohut bohut shubhecha janaisu aru logote happy valentines day ebar valentine day dina khone Saraswati puja porise gotike double dhamaka na hoyne baru amar deka gaburu hokol ene nasoni tate ebar nati niekor biya hoy goise গটিকে কোনে পায় আৰু তো জি কি নহক ফ্ৰেন্ডছ মোৰ আসলতে দেৰিয়ে হল Saraswati পূজা বুলিবলৈ মই তেনেকে একো বিশেষ প্ৰস্তুতিটো নকৰোৱে কিন্তু তথাপিও আপোনালোকৰ বাবে এটা ভিডিঅ' প্ৰস্তুত কৰি দিবলৈ পালে মোৰ বিৰাতে ভাল লাগে আৰু দেৰি হল বুলি এখানে কৈছো কাৰণ মই আজি ৰিক্ৰিয়েট কৰিছো ৰকি এণ্ড ৰাণী কি প্ৰেম কাহিনীৰ আলিয়া ভাটৰ লুকটো এয়া দেখিছে নহয় নাকফুলি সাকফুলি পিন্ধি মই একেবাৰে ৰেডি গটিকে একদম জিখিনি মোৰ নিজৰ অভিজ্ঞতা আছে সেইখিনিৰে মই এই লুকটো ক্রিয়েট কৰিবলৈ চেষ্টা কৰিছো আসলতে মোৰ খুব দেৰিয়ে হল মোৰ দেৰি হল বুলি আসলতে সেইকাৰণে কৈছো কাৰণ ৰকি এণ্ড ৰাণী কি প্ৰেম কাহিনীৰ আলিয়া ভাটৰ এই লুকটো যোৱা বছৰ সকলোৱে ক্ৰিয়েট কৰিলে Saraswati পূজা বুলি নহয় আসলতে এনে ৰিক্ৰিয়েটিং আলিয়া ভাট লুক বুলি যদি আপোনালোকে ইউটিউবত বা গুগলত মাৰি দিয়ে অজস্ৰ ভিডিঅ' পাব কিন্তু তাৰ মাজতে মোৰ বিৰাট মন আছিলে আলিয়া ভাটৰ এই চিম্পল লুকটো ক্ৰিয়েট কৰিবৰ কাৰণে গতিকে ভাবিলো যে আই এম নেভাৰ টু লেট মই এতিয়া ক্ৰিয়েট কৰোঁ আৰু Saraswati পূজা আহি আছে গতিকে Saraswati পূজাৰ দিনাখন আপোনালোকেও এনেধৰণে এটা নটকন পিন্ধি পেলাই বা এনেধৰণে নাকফুলি পিন্ধি একদম চিম্পলভাৱে আলিয়া ভাটৰ এই লুকটো ক্ৰিয়েট কৰিব পাৰিব গতিকে বলক বেছি পলম নকৰোঁ মই কেনেধৰণে এই লুকটো ক্ৰিয়েট কৰিলোঁ আপোনালোকক সকলোখিনি দেখাই দিছোঁ আৰু লগতে সকলোবিলাক প্ৰডাক্টছ ডেছক্ৰিপশ্যন বক্সত মই লিংক কৰি দিছোঁ অল ৰাইট চ' ফ্ৰেণ্ডছ ফাৰ্ষ্ট স্কিন কেয়াৰ কৰিলোঁ মই স্কিন কেয়াৰখন কৰি লোৱাৰ পিছত মই এতিয়া প্ৰথমে প্ৰাইমাৰ লগাইছোঁ এইটো মই মেবলিনৰ প্ৰাইমাৰ লগাইছোঁ মই সকলোবিলাক প্ৰডাক্টছ ডিছক্ৰিপশ্যন বক্সত লিখি দিম আৰু ইয়াৰ লগতে কিছুমান অল্টাৰনেটিভছো দি দিম কাৰণ কিছুমান বস্তু বা কিছুমান প্ৰডাক্ট আউট অফ ষ্টক থাকে কেতিয়াবা আৰু আনফালে এতিয়া মই ফাউণ্ডেশ্যন লৈছোঁ ওৱান পাম্প ইজ এনাফ ফৰ মি আৰু আপোনালোকে যদি অকণমান হাই কাভাৰেজ বিচাৰিছে তেতিয়াহ'লে দুটা তিনিটা পাম্প ল'ব পাৰে আৰু লগতে মিক্স কৰিছোঁ এটা ষ্ট্ৰ'ক ক্ৰীম মই ইয়াত মেক্স ষ্ট্ৰ'ক ক্ৰীম লৈছোঁ কিন্তু সকলোৰে অল্টাৰনেটিভছবিলাক মই দি দিম দুইটা ভালদৰে মিক্স কৰিছোঁ মুখখনত লগাই পেলাই এডাল ফাউণ্ডেশ্যন ব্ৰাছ দি ভালদৰে ব্লেণ্ড কৰি লৈছোঁ আৰু এবাৰ ব্লেণ্ড কৰি লোৱাৰ পিছত মই অকণমান মোৰ মোবাইলটো চাইছোঁ আৰু আলিয়া ভাটৰ এই ফটোখন উলিয়াই পেলাই চাই লৈছোঁ যে আলিয়াই ক'ত ক'ত বেছি গুৰুত্ব দিছে কণ্ট্ৰৰিং কৰিবৰ কাৰণে তো আনহাতে মই ইয়াতে মোৰ কনচিলাৰটো লৈছোঁ আণ্ডাৰ আইজত আৰু গালৰ ছাইডত এনেধৰণে কনচিল কৰি এডাল ব্লেণ্ডিং ব্ৰাছ দি মই ব্লেণ্ড কৰি লৈছোঁ আৰু তাৰপিছত মই মোৰ একদম ট্ৰাষ্টি কণ্ট্ৰৰ পাউডাৰটো উলিয়াইছোঁ আচলতে মই ক্ৰীম কণ্ট্ৰৰ কৰিম বুলি ভাবিছিলোঁ কিন্তু আজি বিচাৰিয়ে নাপালোঁ বাট যি কি নহওক মই ইয়াতে এটা কণ্ট্ৰৰ পাউডাৰ লৈছোঁ আৰু এয়া দেখিছে আলিয়া ভাটৰ গালখন কিমান বেছি কণ্ট্ৰৰ কৰিছে তো মই সেই ঠিক তেনেদৰে খুব বেছিকৈ কণ্ট্ৰৰ কৰিছোঁ আৰু মোক এতিয়া অলপ দৰকাৰো কাৰণ মোৰ মুখখন বিৰাট ডাঙৰ হৈ গৈছে মানে অলপ শকত হৈছোঁ চ' সেইটো কাৰণে আৰু মই এনেকৈ নাকটোও কণ্ট্ৰৰ কৰি লৈছোঁ আৰু বাছ দুইটো ভালদৰে কণ্ট্ৰৰ কৰি ভালদৰে ব্লেণ্ড কৰি ল'ম আৰু আনহাতে আলিয়াৰ এই লুকটোত দেখিছে যে তাইৰ আইব্ৰোজখিনি কিমান বেছি একদম ডাৰ্ক হয় কিমান বেছি ফিল কৰি লৈছে তো মোৰো বহুত দিন হ'ল ট্ৰেডিং কৰা নাই গতিকে ময়ো ভালদৰে ফিল আপ কৰি লৈছোঁ আৰু অকণমান ডাঠকৈ মোৰ যিমানটো শ্বেপ হয় তাতকৈ অলপ বেছি ডাঙৰকৈ মই ফিল আপ কৰি লৈছোঁ আৰু আলিয়া ভাটৰ মই সেই ফটোখনত দেখিছিলোঁ যে আইব্ৰোজবিলাক একদম ওপৰলৈ ব্ৰাছ কৰা হয় গতিকে ময়ো এটা আইব্ৰ' জেল লৈ পেলাই একদম ওপৰলৈ ব্ৰাছ কৰি দিছোঁ যদি আপোনালোকৰ আইব্ৰ' জেল নাথাকে তেতিয়াহ'লে মাস্কাৰা দিও আপোনালোকে এনেকৈ ওপৰৰ ফালে ব্ৰাছ কৰি দিব পাৰে তো ঠিক আলিয়া ভাটৰ দৰে ময়ো এনেকৈ কৰিবলৈ চেষ্টা কৰিছোঁ আনহাতে মই এটা আইশ্বেডো পেলেট লৈ পেলাই এখন তাৰে এটা ব্ৰাউনিছ টোন এটা লৈ পেলাই মই প্ৰথমে গোটেই মোৰ চকুৰ পতাত এনেধৰণে ভালকৈ লগাই লৈছোঁ আৰু তাৰপিছতে মোৰ যোনটো এটা কিট আছে হাইলাইটাৰ ব্লাছ আৰু কণ্ট্ৰৰ তাৰে যোনটো ব্ৰাউন কালাৰ কণ্ট্ৰৰটো লৈ পেলাই মই চকুত ভালদৰে লগাই লৈছোঁ আইশ্বেডো হিচাপে নেক্সট মই এতিয়া কাজিয়ালডাল লৈছোঁ আৰু কাজিয়ালডাল প্ৰথমে মই চকুৰ ওপৰৰ ৱাটাৰ লাইনত লগাইছোঁ আৰু তাৰপিছতে মই চকুৰ তলৰ ৱাটাৰ লাইনত লগাই ভালদৰে এডাল ব্ৰাছ দি আৰু ব্ৰাউন কালাৰৰ এটা শ্বেড লৈ পেলাই যোনটো আমি কণ্ট্ৰ কৰিছিলোঁ সেই কণ্ট্ৰ পাউডাৰ দিও আমি কৰিব পাৰোঁ জাষ্ট আমি ব্লেণ্ড কৰি দিম
ভালদৰে ব্লেণ্ড কৰিম আৰু তেতিয়া কি হ'ব আমাৰ এটা খুব ধুনীয়াকৈ নেচাৰেল এটা স্মকি এফেক্ট এটা পাম যিহেতু মেইন হৈছে আলিয়াৰ এই লুকটোৰ চকুকেইটা চকুকেইটাত কাজল ঘঁহি তেওঁ খুব ধুনীয়াকৈ এটা ডাৰ্ক এটা ডাঙৰ চকুৰ এফেক্ট দিছিলে আৰু তাৰপিছতে মই আই শ্বেডৰ যোনটো ব্লেক কালাৰটো সেই কালাৰটো চকুৰ ওপৰতো অকণমান আই লেচেজৰ কাষে কাষে এনেধৰণে লগাই লৈছোঁ যাতে এটা স্মকি এফেক্ট আহি যায় এয়া চাওক এটা স্মকি এফেক্ট আহি গৈছে কিন্তু মই কোনো ধৰণৰ আই লাইনাৰ লগোৱা নাই বাছ নেক্সট হ'ব মাস্কাৰা মাস্কাৰা যিমান পাৰোঁ সিমান বেছিকৈ কোট লগাব চেষ্টা কৰিব লাগে আৰু আলিয়াই ইয়াতে কোনো ধৰণৰ ফলচিজ লগোৱা নাছিলে গতিকে ময়ো লগোৱা নাই আৰু তাৰপিছতে মই এয়া ক্ৰিম ব্লাছ লগাইছোঁ কে বিউটিৰ এই পিচ কালাৰৰ ব্লাছটো মই ভালদৰে গালত লগাই লৈছোঁ কাৰণ যিহেতু ফটোবিলাক যদি আপোনালোকে চাই তেতিয়াহ'লে খুব বেছি ব্লাছ লগোৱা নাই আলিয়াৰ একদম নেচাৰেল আছে গতিকে মই পিংক কালাৰ নলগাই এটা পিচ কালাৰৰ লগাইছোঁ আৰু তাৰপিছত বাছ হৈয়ে গৈছে মেকআপটো এটা নেচাৰেল এটা নিউড কালাৰৰ লিপষ্টিক লগাইছোঁ ইয়াতে মই অকণমান পিংকিছ নিউড হিচাপে কালাৰটো লৈছোঁ আৰু তাৰপিছতে এই গোটেই মেকআপটো মই ছেট কৰি দিম এটা ছেটিং স্প্ৰে মাৰি পেলাই আৰু নেক্সট এই গোটেই লুকটোৰ মেইনটো হৈছে বিন্দিটো আৰু যোনটো নাকফুলি তেওঁ পিন্ধিছিলে গতিকে মোৰ ব্লেক কালাৰৰ বিন্দি নাছিলে সেই গতিকে মই আইলাইনাৰ দি এই ফুটটো এনেকৈ লগাবলৈ চেষ্টা কৰিছোঁ আৰু আনফালে মোৰ চুলিখিনি অকণমান ষ্ট্ৰেইট কৰিয়েই লৈছিলোঁ গতিকে আৰু বেছিকৈ আচলতে অকণমান কাৰ্ভ নিচিনা এটা দিব পাৰিলোঁ হয় এটা ৱেভি লুক কৰিব পাৰিলোঁ হয় পিছে মন নগ'ল আৰু নেক্সট মই ইয়াতে ঝুমকা পিন্ধি লৈছোঁ যিকোনো এযোৰ ঝুমকা আপোনালোকে পিন্ধিব পাৰে কাৰণ ঝুমকাযোৰতকৈ বেছি ইম্পৰ্টেণ্ট হৈছে নাকফুলিটো গতিকে এটা নাকফুলি এই লুকটোৰ কাৰণে বিৰাটেই ইম্পৰ্টেণ্ট হয় মোৰ এনেধৰণৰ নাকফুলি কেইবাটাও আছিলে তাৰে যোনটো আটাইতকৈ সৰু নাকফুলিটো সেইটো মই ইয়াত লগাই লৈছোঁ আৰু বাছ হৈ গ'ল ক্ৰিয়েট কৰি দিলোঁ মই আলিয়া ভট্টৰ এই ৰকী এণ্ড ৰাণী কি প্ৰেম কাহানীৰ লুকটো মোৰ বিৰাটে ভাল লাগিছে গতিকে এইবাৰ সৰস্বতী পূজাত মই ভাবিছোঁ এই লুকটো খুব চলিব বুলি কেনেকুৱা লাগিছে আপোনালোকৰ জনাবলৈ একেবাৰে নাপাহৰিব গতিকে ফ্ৰেণ্ডছ কেনেকুৱা লাগিলে মোৰ আলিয়া ভট্টৰ এই লুকটো মই একদম এখন চিম্পল শাড়ী পুৰণা এখন শাড়ী কিমান বছৰৰ আগৰ শাড়ী হয় মই নিজেই নাজানো গতিকে গুলপীয়া ৰঙৰ বা পিংক কালাৰৰ এই শাড়ীখন পিন্ধিছোঁ আৰু ইয়াৰ লগত কণ্ট্ৰাষ্টকৈ মই অকণমান ডাৰ্ক কালাৰৰ এটা ব্লাউজ পিন্ধিছোঁ একে কালাৰ থিমৰে হয় শাড়ীখন অলপ লাইট পিংক আৰু ব্লাউজটো অকণমান ডাৰ্ক পিংক চ' এনেধৰণে আপোনালোকেও যিকোনো এখন ছিংগল কালাৰৰ শাড়ী পিন্ধিব পাৰে আৰু তাৰ এগেইনষ্টত কণ্ট্ৰাষ্টত এটা ব্লাউজ পিন্ধিব যদি শাড়ীখন লাইট য়েল্ল' হয় আপোনালোকে অৰেঞ্জ কালাৰৰ এটা ব্লাউজ পিন্ধিব পাৰে বা যদি আপোনালোকৰ শাড়ীখন অৰেঞ্জ হয় তেতিয়াহ'লে আপোনালোকে মেৰুণ কালাৰৰ এটা ব্লাউজ পিন্ধিব পাৰে এনেধৰণে অকণমান কণ্ট্ৰাষ্ট কৰি পেলাই আপোনালোকে এইবাৰ সৰস্বতী পূজাত পিন্ধি যাব পাৰে আৰু বিশেষকৈ এক কালাৰৰ শাড়ী পিন্ধিব বিৰাটে ভাল লাগে বিৰাটে এলিগেণ্ট লাগে তো ঠিক আছে ফ্ৰেণ্ডছ মোৰ বিৰাটে ভাল লাগিছে আজিৰ এই মেকআপ লুকটো আলিয়া ভট্টৰ এই লুকটো ৰিক্ৰিয়েট কৰি মই বিৰাটে ছেটিছফাইড আৰু বিৰাটে হেপী গতিকে আপোনালোকৰ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আৰু পুনৰ এবাৰ সৰস্বতী পূজাৰ বহুত বহুত শুভেচ্ছা আৰু লগতে ভেলেণ্টাইন ডেৰ বাবে আপোনালোকৰ প্ৰিয়জনক মৰম দিবলৈ নাপাহৰিব আজিলৈ বিদায় লৈছোঁ পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত তেতিয়ালৈ হাঁহি থাকিব ফূৰ্তিত থাকিব বাই